কংগ্রেসে সংখ্যা লগবুলি কন্ট এনেকে সব জুপিয়ে দিলে আপোনালোককে মিয়া মুসলমান মানুখনে গুটে অহম লবই আমিও লব নিদু গল ইয়াতে আপোনালোককে ভুল কথা কিয় কলে মুখ খুলি নলব দেই মুখ খুলি নলব আব্দুল রহিম মুখ মিয়া ভোট নালাগে লাগে গติกে অখিল গগৈ নহও এতিয়া এটা ফুল নহুয়া হই যো অহম আন্দোলনৰ দৰে এটা পৰিবেশ দেখা পাব আৰু এবাৰ এতিয়া ঢিঙতে যিগৰাকী ছোৱালী হ'ল তাই ঢিঙত থাকিব নোখোজে ছিল পৰিয়ালটো থাকিব নোখোজে মাননীয় অধ্যক্ষ মহোদয় বিধানসভাত তথ্যবিলাক ক'ৰ পৰা কেনেকৈ ক'ত কৰা হয় মই নাজানো এটা ধৰ্ষণৰ ঘটনাও আমাৰ বাবে স্বীকাৰ্য নহয় কিন্তু যদি এটা কথা আমি চাওঁ যে পপুলেশ্যন বৃদ্ধি আৰু ধৰ্ষণৰ গোচৰ এই গোটেইবিলাক যদি আমি সম্যকভাৱে বিশ্লেষণ কৰোঁ তেতিয়াহ'লে বৰ্তমান আগৰ বহুতকেইখন চৰকাৰৰ তুলনাত অসমত অপৰাধীৰ সংখ্যা কমি গৈ আছে আৰু সেইকাৰণে এন চি আৰ বি ডাটাৰ ওপৰত যোৱা তিনি বছৰ চাৰি বছৰৰ ডাটাৰ ওপৰত সদনত কেতিয়াবা আলোচনা হওক মোৰ কোনো আপত্তি নাই মই খালি সৰু এটা কথা কৈছোঁ দুহেজাৰ চৈধ্য চনত তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী থকাৰ সময়ত অসমত ধৰ্ষণৰ ঘটনা ঊনৈছশ আশীটা হৈছিল শেষ বছৰটোত আৰু যোৱা বছৰত নশ ঊনানব্বৈটা হৈছিল এতিয়া মই কোনো তাত ক্ৰেডিট লব খোজা নাই কাৰণ নাই থাকোতে উঠা নাই চকীখন চেক কৰিব লাগে তাতে কি আছে তলত এইটো মানে মই নাজানো ভাই আমি বিধানসভাত এটা মৰ্যাদাত কথা কওঁ ধৰি ললো এহেজাৰে হল মই মানি ললোঁ যে ঠিক আছে এহেজাৰ চল্লিছটা তথাপিতো অধ্যক্ষ মহোদয় দুই হাজাৰ চৈধ্য চনৰ তুলনাত ঊনৈছশ আশীতকৈতো কম হৈ আছে পপুলেশ্যনো বাঢ়িছে কিন্তু এটা কথা ঠিক যে এটা অপৰাধীৰ সংখ্যাও আমাৰ কাৰণে গ্ৰহণযোগ্য নহয় গতিকে ৰেপৰ ক্ষেত্ৰত মই পি ডাব্লিউ ডি ৰাস্তাৰ লগত কম্পেয়াৰ নকৰোঁ এজনো যদি ধৰ্ষিতা হৈছে সেইটো সমাজৰ বাবে দুখৰ কথা কিন্তু যি ধৰণে ইয়াত ষ্টেটিষ্টিক্সটো দিয়া হৈছে তেনেকৈ নহয় যদি পৰিসংখ্যাৰ ওপৰত ডিবেট হয় তেতিয়াহ'লে আপোনালোকেত মোক মালা পিন্ধাব লাগিব যোৱা দুবছৰত নেশ্যনেল ক্ৰাইম ৰেকৰ্ড বৰ'ৰ যদি ইয়াত ডেটাৰ ওপৰত কেতিয়াবা আলোচনা হয় আৰু মোৰ কোনো আপত্তি নাই অহা সপ্তাহতো অহাকালিও এটা শ্বৰ্ট মন দি দিয়ক যোৱা তিনি বছৰৰ ডেটাটো ইয়াতো ময়ো মেনিপুলেট কৰিব নোৱাৰোঁ ইট ইজ এ অফিচিয়েল ডাটা এতিয়া বিহাৰৰ লগত কম্পেয়াৰ কৰে তিনি বছৰত অসমৰ মুখ্যমন্ত্ৰীয়ে চমৎকাৰ কৰিবতো নোৱাৰে ইম্প্ৰুভমেণ্ট কৰিব পাৰে গতিকে যোৱা দহ বছৰত আমি কৰা ইম্প্ৰুভমেণ্টখিনি আৰু তাৰ আগত হোৱা ইম্প্ৰুভমেণ্টখিনি আপোনালোকে ইয়াত আনক আমি আলোচনা কৰিম আলোচনা কৰাতো কোনো আপত্তি নাই কিন্তু আধা পৰিসংখ্যাবিলাক দি থাকিব নালাগে পৰিসংখ্যা দিলে গোটেইটো দিব লাগে অধ্যক্ষ মহোদয় আমাৰ ঘটনাবিলাক কেনেকৈ হয় যেতিয়া শিৱসাগৰত প্ৰথম মাৰোৱাৰী মানুহখিনিৰ ওপৰত অত্যাচাৰ বা এটা সমালোচনা হ'ল মই ৰণোজ পেগু ডাঙৰীয়াক পঠালোঁ যে আপুনি সমস্যাটো সমাধান কৰি আহক এতিয়া বিৰোধী দলপতিগৰাকীয়ে কৈ দিলে যে গোটেই সমাজখনৰ ওচৰত আঁঠু কঢ়াই দিলে এইটো তথ্যৰ ভিত্তি হয় জানো কোনেও কাকো আঁঠু কঢ়োৱা নাই ৰণোজ পেগু ডাঙৰীয়া উপস্থিত আছে তেওঁলোকে ঘৰৰ পৰা শৰাইখন লৈ আহিছে কয় আমি আঁঠু কাঢ়ি আঁঠু কঢ়োৱাই দিয়া কিন্তু সেইটোৰ কাৰণে সাতাইশটা সংগঠনক এতিয়া নটিছ দিয়া হৈছে মহোদয়

মাৰুৱাৰী সমাজনক সমাজৰ আগত আঁঠু কঢ়োৱাই দিলো এক প্ৰশাসনে তাত থিয় হৈ মাৰোৱাৰী সমাজৰ জ্যেষ্ঠ সকলক এটা ব্যৱস্থা কৰি দিছে আৰু যিটো ব্যৱস্থাত তাতে বকৃতা খিনি শুনিব আপুনি ত্ৰিছটা সংগঠনৰ বকৃতা খিনি ভিত্তিত এইখিনি কোৱা হৈছে ন অধ্যক্ষ মহোদয় তাৰমানে ত্ৰিশটা সংগঠনক বিৰোধী দলপতিগৰাকীয়ে সমালোচনা কৰিছে তেওঁলোকৰ বক্তব্যৰ কাৰণে মই সেইটো কথা কোৱা নাই মই যিখিনি কৈছো মোৰ কথাখিনি আপুনি শুনি লওক তাতে যিটো কথা কোৱা হৈছে সমস্যাটো হৈছে যে খিলঞ্জীয়াৰ সংজ্ঞা বাইশ তাৰিখৰ দিনা এই বিধানসভাত পইচা দিব নালাগে আৰু ছয় পাঁচ নম্বৰ ছয় নম্বৰ ছাৰ এই কনফিউজন থাকিলে নিজৰ মতে টুইচ কৰি থাকিব পাৰি পানী হাফ ফুল গ্লাছ আৰু হাফ এম টি গ্লাছ মুখ্যমন্ত্ৰীয়ে সেইটোৱে কৰিব বিচাৰিছে যিখিনি সমস্যা সমাধান কৰিব পাৰি সেইখিনি তেখেতে কৰিবলৈ যত্ন কৰা নাই কেইজনক কিয় শাস্তি দিয়া নহল আৰক্ষী ইমান কৰিছিলে তেওঁলোকক ছাৰ এৰেষ্ট কৰিব লাগিছিল তেওঁলোকক কিয় এৰেষ্ট কৰা নহ'ল সেইখিনি আমি ইছ্যুটো আনিছো ল'ব মুখ্যমন্ত্ৰী আঁঠু কাঢ়িব লাগে কোনো আঁঠু নহয় সভংগত আহিছে যিহেতু চৰকাৰে নিয়ম অনুসৰি আইন

এটা ভুল বুজাবুজি হ'ল সেই সময়ত টুইটাৰ আৰু ফেচবুকত বৰপেটা নগাঁৱৰ সংখ্যালঘু লোকসকলে একদম ফেচবুকত মাৰোৱাৰীৰ বিৰুদ্ধে লিখি পগলা কৰি দিলে নহয় শুদ্ধ নাই মইতো ডেটাৰ পৰা কম

আচ্ছা কংগ্ৰেছে সংখ্যালঘু বুলি কওঁতে এনেকে চব জপিয়াই দিলে অধ্যক্ষ মহোদয় আজি আপোনালোকে এটা ডাঙৰ কথা কলে আজি চাওক বা নাজানি জানি বা নাজানি আমাৰ জনীয়া সমষ্টিৰ বিধায়ক আৰু বিৰোধী দলৰ দলপতিগৰাকীয়ে এটা আজি ডাঙৰ কথা কলে আৰু যে লোৱাৰ আছামৰ পৰা মানুহ আপাৰ আছামত যাবই হেৰি কিয় যাব কওকচোন নহয় কিয় যাব কিয় যাব নহয় কিয় যাব কিয় যাব আপোনালোকে কওক তাৰমানে আপোনালোকে গোটেই অসমখন লবই লবই তাৰমানে আপোনালোকে মিয়া মুছলমান মানুহখিনিয়ে গোটেই অসম লবই আমিও লব নিদিওঁ হৈ গল আমিও লব নিদিওঁ আপোনালোকে আজি হাউচত কলে যে আমি আৰু মই কৈছো আপোনালোকক আমি ল'ব নিদিওঁ অধ্যক্ষ মহোদয় অসম বিধানসভাত প্ৰথমবাৰৰ বাবে এখেতসকলে কলে যে মিয়া মুছলমানে অসমখন লবই এইটো কথা ঠিক যে আমাৰ ৰাজ্যখনৰ যিটো ডেম'গ্ৰাফি চেইঞ্জ সেইটো এটা অত্যন্ত জটিল অৱস্থালৈ ৰূপান্তৰিত হৈছে টু থাউজেণ্ড ইলেভেন চেঞ্চাছত হিন্দু জনসংখ্যা একষট্টি শতাংশ ছিক্সটি ওৱান পইণ্ট ফৰ্টি চেভেন আৰু মুছলিম জনসংখ্যা হ'ল থাৰ্টি ফ'ৰ পইণ্ট টু টু তাৰমানে নিয়াৰলি থাৰ্টি ফাইভ পাৰ্চেণ্ট ছিক্সটি ফাইভ থাৰ্টি ফাইভ নহয় ইট ইজ বিটুইন ছিক্সটি ওৱান এণ্ড থাৰ্টি ফাইভ দুই হাজাৰ একৈছৰ ছেন্সাছত এই ফিগাৰটো কেনেকুৱা হ'ব এই কথাটো আমি নিশ্চয় দেখা পাব পাৰোঁ স্বাধীনতাৰ আৰম্ভণিতে আছিল মুছলিম পপুলেশ্যন টুৱেণ্টি টু পাৰ্চেণ্ট একাউণ্টত আছিল টুৱেণ্টি ফ'ৰ পইণ্ট ছিক্স এইট নাইটিনটি ওৱানত টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ ছিক্স নাইণ্টিন নাইণ্টি ওৱানত টুৱেণ্টি এইট পইণ্ট ফ'ৰ থ্ৰী টু থাউজেণ্ড ওৱানত থাৰ্টি পইণ্ট নাইন আৰু টু থাউজেণ্ড ইলেভেনত থাৰ্টি ফ'ৰ পইণ্ট টু টু আটাইতকৈ সমসাময়িক সময়ত একৰ পৰা এঘাৰৰ ভিতৰতে পপুলেশ্যন আটাইতকৈ বাঢ়িছে যিটো সময়ত কৈ আছে শিক্ষিত মানুহে সন্তান জন্ম দিয়া কমাইছে সেই পিৰিয়ডটোতে মুছলমান জনসংখ্যা আটাইতকৈ বেছি বৃদ্ধি হৈছে কিন্তু প্ৰত্যেক চেঞ্চাছত আমি দেখা পাই আছো যে থ্ৰী টু ফ'ৰ পাৰ্চেণ্ট মুছলিম জনসংখ্যা বাঢ়ি বাঢ়ি গৈ আছে জন্ম আৰু মৃত্যুক বাদ দিও হিন্দুৰ পলায়ন এটা বহুত ডাঙৰ সমস্যা হৈ পৰিছে ডেমগ্ৰাফিন ডিষ্ট্ৰিক্ট পলায়নবিলাক কেনেকৈ হয় তাৰ ওপৰতো যোৱা চাৰে তিনি বছৰত মই একেবাৰে মাইক্ৰ লেভেলত মই বিশ্লেষণ কৰিছোঁ কেনেকৈ তাক ইনষ্টিগেট কৰা হয় ক্ৰাইমৰ লগত মাননীয় অধ্যক্ষ মহোদয় অসমত অসমত হিন্দু মুছলমানতকৈ ডাঙৰ বাৰ্ণিং টপিক একোৱেই নাই হিন্দু আৰু মুছলমানৰ মাজত অসমত ডিবেট এটা হবই লাগিব বৰপেটাত শংকৰদেৱ মাধৱদেৱ থকা জেগা খিনিত চল্লিশ জন অসমীয়া আছে আৰু সেইটো আপোনালোকে কব খোজে মোক খুলি নলব দেই মোক খুলি নলব মোক খুলি নলব মোক খুলি নলব মোক খুলি নলব মই ইমানে কৈ আছো চল্লিশগড় অসমীয়া মানুহ আৰু শ্বেৰমান আলীয়ে কয় যে মই ৰক্ষণাবেক্ষণ দিছো আজি অসমীয়া অসমীয়া ইমান আপোনালোকৰ মানুহৰ তাতে যিমান হিন্দুক খেদিলে মানুহখিনিক লৈ আহক মই কৈ আছো শুনি যাওক আচ্ছা মই এনেকুৱা মই অখিল গগৈ হ'ব লাগিব গতিকে মই অখিল গগৈ নহওঁ যে জন্ম আৰু মৃত্যুতকৈ ডাঙৰ এলিমেণ্ট এটা আছে পলায়ন হিন্দু মানুহৰ সংখ্যা দ্ৰুত গতিত ধুবুৰী চাউথ চালমাৰা মঙলদৈ মৰিগাঁও ইয়াত যে কম হৈ আছে অকল যদি জন্ম মৃত্যুক ব্লেম কৰোঁ ই কাৰে ইয়াৰ লগত ছেকেণ্ড এলিমেণ্ট এটা আছে হিন্দুৰ পলায়ন এতিয়া আমি সদনত বিচাৰিব লাগিব যে হিন্দুৱে কিয় পলায়ন কৰি আছে তাৰ কাৰণটো কি এই কাৰণখিনি এতিয়া বিজ্ঞানসন্মতভাৱে বিশ্লেষণ কৰিব লাগে নহলে নামনি অসমত আপোনালোকেও থাকি ভাল নাপাব যে ইট উইল বি কমপ্লিটলি ওৱান ছেকশ্যন অফ পিপুল হৈ যাব আপোনালোকে এইমাত্ৰ বাগিচাৰ কথা ক'লে নহয় যে বাগিচাত চব ফুল থাকিব লাগে এতিয়া এটা ফুল নোহোৱা হৈ যাব সেই জাগাবিলাক পৃথভূমি আছিলে সভ্যতা সত্ৰ কনৰা বাঘমৰা এইবিলাক অসমীয়া হিন্দু মানুহৰ একোটা পৃথভূমি আছিলে আজি আপোনালোকে কৈছে অসমৰ উজনি নামনি কতো মুছলমান মানুহৰ পলায়ন হোৱা নাই খুব ভাল কৰি শব্দকেইটা বুজিব গোলাঘাটত মুছলমান মানুহ বাঢ়িছে মই অসমীয়া মুছলমানৰ কথা কোৱা নাই গোলাঘাটত মিয়া মুছলমানৰ সংখ্যা বাঢ়িছে কামৰূপ মহানগৰত মিয়া মুছলমানৰ সংখ্যা বাঢ়িছে ডিব্ৰুগড়ত মিয়া মুছলমানৰ সংখ্যা বাঢ়িছে লখিমপুৰত মিয়া মুছলমানৰ সংখ্যা বাঢ়িছে যে অসমৰ কোনো এটা জেগাৰ পৰা মুছলমান মানুহৰ পলায়ন হোৱা নাই হিন্দু মেজৰিটি এৰিয়াতো মুছলমানৰ সংখ্যা বাঢ়িছে অসমত হিন্দু মানুহ যে সাম্প্ৰদায়িকতাবাদী নহয় আপোনালোকে কৈ আছেনে আজি উজনিৰ পৰা কাৰোবাক খেদিছে কিবা কৰিছে এতিয়া নে মোৰতো বাৰু বাদ দিয়ক মই এটা ডেষ্টিনী লাইন এটা লৈয়ে লৈছোঁ এতিয়া কথাটো হ'ল যে হিন্দু মানুহৰ জেগাত মুছলমান মানুহৰ সংখ্যা বাঢ়িছে আৰু মুছলমান মানুহৰ জেগাত হিন্দুৰ সংখ্যা কমিছে এতিয়া এই কথাটো কোনে বিচাৰ কৰিব মুছলমান নেতাসকলে বিচাৰ কৰিব লাগিব যে হিন্দুৱে যে আমাক আদৰি লৈ আছে আমি তেওঁলোকক কিয় আদৰি ল'ব পৰা নাই আজি সকলো সমষ্টিত চাওক এই হাউচত যিমান বিধায়ক আছে সকলোৰে ভোটাৰ লিষ্টবিলাক চাওক দুই হাজাৰ একতকৈ এঘাৰত মুছলমান বাঢ়িছে এঘাৰতকৈ একৈশত মুছলমান বাঢ়িছে আৰু এজন মুছলমানকো কোনেও অত্যাচাৰ কৰা নাই এতিয়া আপোনালোকে এখন হাউচ কমিটি কৰিব নেকি যে অসমত মই একদম সমাধানৰ ৰাস্তাত গৈ আছো যে এখন আমি এই হাউচত হাউচ কমিটি কৰিব পাৰোঁ নেকি যে মুছলমান অধ্যুষিত অঞ্চলত হিন্দু কমিছে হিন্দু অধ্যুষিত অঞ্চলত মুছলমান বাঢ়িছে এতিয়া আপোনালোকে ক'ব ডাটা ক'ত আজি মই নিদিওঁ অহা বিধানসভাত মই পুলিং বুথ ৱাইজ আপোনালোকক মই একদম পজিটিভ কথা কব ইয়াত উঠিছো নিগেটিভ মোৰ ইচ্ছা নাই যেনেকে আমাৰ হিন্দু বিধায়ক খিনিয়ে মুছলমান সংৰক্ষণ দি আছে মুছলমান মানুহখিনিয়ে হিন্দু মানুহক সংৰক্ষণ দিব পাৰিবনে নাই কাৰণ আমাৰ হিন্দু মানুহ পলায়নৰ কেইটামান কাৰণ আছে নামঘৰত যায় মানুহ যেতিয়া দেখে যে ইয়াত নামঘৰ চলাব পৰা অৱস্থা নাই মানুহখিনি উঠি গুচি আহে মানুহখিনিক ধৰ্ম শৰণ দি থাকে যেতিয়া এদিন এই ধৰণৰ ডেমগ্ৰাফি চেঞ্জ হ'ব মানুহৰ উত্তেজিত বাঢ়িব আৰু মানুহে অসম আন্দোলনৰ দৰে এটা পৰিৱেশ দেখা পাব আৰু এবাৰ সেই পৰিৱেশটো ৰক্ষা কৰাৰ দায়িত্ব আজি আমাৰ হাউচখনত হাউচখনে যদি চিন্তা কৰে যে আমি আৰু এজনো হিন্দু মানুহ বৰপেটাৰ পৰা পলাই নহ'ব নিদিওঁ ধুবুৰীৰ পৰা এজনো হিন্দু মানুহ পলায়ন হ'ব নিদো তেতিয়া দেখিব অসমত পৰিৱেশবিলাক নিজে নিজে হিমন্ত বিশ্ব শৰ্মাই হিন্দু মুছলমানৰ কথা কোৱাৰ প্ৰয়োজনে নাই আপোনালোকে জানে যে হিন্দুত উইডাউট ডাইভৰ্চ ছেকেণ্ড বিয়া হ'বই নোৱাৰে আমাৰ অসমত ট্ৰাইবেল মানুহসকলেও দুটা বিয়া নকৰে ট্ৰাইবেলক কেতিয়াবা এই ৰুলত নপৰে কিন্তু কোনো বড়ো মানুহৰ ঘৰত দুগৰাকী ঘৈণীয়েক দেখা নাপায় একচেপ্ট ৰেয়াৰ কেছ এতিয়া পলিগেমিৰ ওপৰত আমি আইন আনিব খুজিছো আপোনালোকৰ মতেতো পলিগেমি হিন্দুত বেছি গতিকে আপোনালোকেতো মুকলি সমৰ্থন কৰিব পাৰে ন আৰ জি আইটো মাৰক তাক য'ত আছেহি যিহেতু আপোনালোকে কৈছে হিন্দুত বেছি তেতিয়াহ'লে আমি হিন্দুক বেন কৰিব আনো তাত আপোনালোকে সমৰ্থন কৰক কাৰণ আপোনালোকে কৈছে পলিগেমি হিন্দুতহে বেছি গতিকে হিন্দুত বহু বিবাহ বন্ধ কৰিবৰ কাৰণে আমি বহু বিবাহ বন্ধ আইন এখন আনিম আপোনালোকে সমৰ্থন কৰিবনে নাই আৰু এটা কনচাৰ্ণ হৈছে বাংলাদেশৰ পৰা নতুনকৈ বিদেশীৰ অনুপ্ৰৱেশ টেক্সটাইল ইণ্ডাষ্ট্ৰীৰ কথা অলপ আগতে কোৱা হৈছিলে বাংলাদেশত টেক্সটাইল ইণ্ডাষ্ট্ৰী বন্ধ হৈ যোৱাৰ লগে লগে আজি ছমাহত অজস্ৰ ৰোহিংগীয়া ৰোহিংগীয়া মুছলমান মানুহ অসমৰ জৰিয়তে ত্ৰিপুৰা অসম হৈ ভাৰতত সোমাই আছে এই ট্ৰেণ্ডটো যোৱা তিনি বছৰ নাছিলে যোৱা তিনি চাৰি মাহত মুছলিম ইনফ্লিটেশ্যন হেজ বিগেন এৰেষ্ট কৰাই নহয় এৰেষ্ট কৰিলে ইয়াত থাকি যাব ন সেইকাৰণে মই পুচবেক কৰি আছো এৰেষ্ট কৰিলে থাকি যাব আকৌ উকিল আহি যাব সেইকাৰণে আকৌ আমাৰ হোটেলত আমিয়ে খুৱাব লাগিব গতিকে আমি তেওঁলোকক পুচবেক কৰি আছো মই ফটো দিছো যে আজি চাৰিজনী মানুহক খেদিলো পাঁচটা মানুহক খেদি পঠিয়ালো বিধানসভাত এটা প্ৰশ্ন নাই আমিও চব শুই গৈছো নিৰুদ্বেগ হৈ গৈছো আৰু এই নিৰুদ্বেগ হৈ যোৱা অসমখনক কবাত বিবেকটো জাগ্ৰত কৰাৰ কাম অসমৰ মুখ্যমন্ত্ৰীজনে কৰিব লাগিব মই মুছলমান বিধায়কসকলক আহান জনাম আপোনালোকৰ সমষ্টিৰ হিন্দু মানুহখিনিক আপোনালোকে সংৰক্ষণ এতিয়া ঢিঙতে যিগৰাকী ছোৱালী হল তাই ঢিঙত থাকিব নোখোজে এতিয়া পৰিয়ালটো থাকিব নোখোজে ঘৰখন এটা এতিয়া হৈছে যে তাই ঢিঙত থাকিব নোখোজে আমাক খবৰ দি আছে যে ঢিঙৰ বাহিৰত মোক লৈ যাব লাগে অখিল গগৈ ডাঙৰীয়াই কৈছে মই হিন্দু মুছলমান লগাই আছো মোৰ দিনত হিন্দু মুছলমানৰ সাম্প্ৰদায়িক সংঘৰ্ষ অসমত হোৱা নাই হৈছে যদি কংগ্ৰেছৰ দিনতে হৈছে আৰু মোৰ আহিবলগীয়া ডেৰ বছৰতো নহয় কাৰণ মই আইন কেনেকৈ চলাব লাগে মই জানো মোৰ দিনত নহয় কিন্তু মুখৰ মাত যদি বন্ধ কৰি দিয়ে সংঘৰ্ষ হ'ব ডেমগ্ৰাফি চেঞ্জ ইজ ৰিয়েল মাইগ্ৰেশ্যন ইজ ৰিয়েল এপ্ৰিলৰ বিধানসভাত যদি পৰিৱেশ ভাল থাকে প্ৰত্যেকটো পুলিং বুথত যোৱা তিনি তিনিটা দশকত কেনেকৈ জনগাঁথনিৰ পৰিৱৰ্তন হৈছে পাৰ পুলিং বুথ মই আপোনালোকক দিওঁ কিছুমান কথা আমি বাদ দিব নোৱাৰো জানো আজি ইয়াতে গো গো ভক্ষ নিবাৰণী কানুন আছে যে মন্দিৰৰ পাঁচ কিলোমিটাৰত হব নোৱাৰে আজি চব জেগাতে ইণ্ডিকেটিভ হোটেল নামটো এনেকে চাইনবোৰ্ডত লিখে তাৰমানে বুজি পাই ইয়াত এইটো মাংস পোৱা যায় এতিয়া মই নাজানো এইটো কথা হোম মিনিষ্টাৰ হয় মইতো জানো কিন্তু মই তাতে কিয় ধাগা বোলা নাই আজিলৈকে কিয় মই এটা কনচিলেশ্যন বিচাৰি আছো দহ বছৰ আগতে অসমত আৰবিক নামত হোটেল নাছিল এখন হোটেলো নাছিল মই এইখন গুৱাহাটীতে ডাঙৰ হৈছো হেদাইতপুৰত মুছলমান মানুহৰ ঘৰত খায়ে মই ডাঙৰ হৈছো এতিয়া আৰবিক নামৰ হোটেলবোৰ কিয় ইণ্ডিকেশ্যন নহয় জানো ইয়াত কি পোৱা যায় আমাৰ তাতে সাম্প্ৰদায়িক সম্প্ৰীতিৰ উদাহৰণ আমি সদায় দেখুৱাই আহিছো আৰু আমি দেখুৱাই থাকিম আপোনালোকে দেখুৱাৰ সময় আহিলে ইউ আৰ ওৱান অৱ দ্য লাৰ্জেষ্ট কমিউনিটি সংঘৰ্ষ নহয় কাৰণ ল উইল টেক ইটছ অ'ন কৰ্চ আমি ক'তো মই হোম মিনিষ্টাৰ হিচাপে মোৰ দায়িত্বত মই কতো পিজু কিনি দিওঁ বিজেপি ট্ৰেক ৰেকৰ্ড চাব চৈধ্য চনৰ পৰা সোণোৱাল চৰকাৰ চাৰে তিনি বছৰ মোৰ চৰকাৰ এটাও ৰায়ত হোৱা নাই এটাও ৰায়ত হোৱা নাই ৰায়ত যদি হৈছে কেৱল মাত্ৰ কেৱল মাত্ৰ কেৱল মাত্ৰ অসমত কংগ্ৰেছ চৰকাৰৰ দিনত হৈছে আৰু কাৰো দিনত হোৱা নাই ৰায়ত সংখ্যালঘুক যদি নিৰাপত্তা দিয়াত কোনোবা দল ব্যৰ্থ হৈছে সেইটো অকল কংগ্ৰেছ দল ব্যৰ্থ হৈছে আৰু কোনো দল ব্যৰ্থ এ জি পিৰ দিনতো ৰায়ত হোৱা নাই জনতা পাৰ্টীৰ দিনতো ৰায়ে ধোৱা নাই মই ৰেকৰ্ড চাইছো এ জি পিৰ দিনতো ৰায়ে ধোৱা নাই জনতা পাৰ্টীৰ দিনতো ৰায়ে ধোৱা নাই বিজেপিৰ দিনতো ৰায়ে ধোৱা নাই অলপ আগতে আলফাৰ যেতিয়া বোমৰ কথাটো ওলালে ক'ব নোৱাৰাকৈ আমি ডেক্সত থপিয়াই দিলো যে আলফাই পঁচিছটা জেগাত বোম মাৰিছে চিফ মিনিষ্টাৰ ব্যৰ্থ হৈছে আমি থপিয়াই দিলো মুখ্যমন্ত্ৰী এজন সৰু মানুহ হিমন্ত বিশ্ব শৰ্মা আজি আছে কালি নাই কিন্তু যদি এনেকুৱা পঁচিছটা বোম কোনেও আমি কোৱা নাই যে তাক আমি কণ্ডেম কৰিছোঁ আমি লেটাষ্ট পাষ্ট এ ৰিজলিউচন এগেইনষ্ট ডেট যে এই ধৰণৰ ঘটনাই অসমখনক আৰু পিছুৱাই লৈ যাব আজি যদি মোৰ ভয় হিমন্ত বিশ্ব শৰ্মাৰ ঘৰত খুব মৰমেৰে কৈছে মনোৰঞ্জন তালুকদাৰে যে মুখ্যমন্ত্ৰীৰ নিৰাপত্তা মই মৰি গ'লে কি অসুবিধা আছে কিন্তু যদি জাগিৰোদত এটা বোম ফুটি গ'লহেঁতেন টাটা ইণ্ডাষ্ট্ৰীটো মৰি গ'লহেঁতেন হিমন্ত বিশ্ব শৰ্মাৰ ঘৰৰ কাষত বোম পৰিছে এইটো সৰু কথা দুৰ্ভাগ্য সৌভাগ্য ক্ৰমে বোম দিয়া মানুহকেইজনো অসমীয়াই ল'ৰা মোৰ কোনো আক্ষেপ নাই কিন্তু জাগিৰোদত যদি বোম এটা পৰি গ'লহেঁতেন টাটা ইণ্ডাষ্ট্ৰিটো সিদিনাখনেই খতম কাৰণ টাটা ইয়াত সম্পদৰ কাৰণে অহা নাই জাগিৰোদত কোনো সম্পদৰ কাৰণে অহা নাই জাগিৰোডত কোনো পানী নাই কয়লা নাই খনি নাই ছেমি কণ্ডাক্টৰত কোনো সম্পদ নালাগে অসমত একমাত্ৰ উত্তৰ পূবত উদ্যোগ হওক বুলি প্ৰধানমন্ত্ৰীৰ আহ্বানত তেওঁলোক আহিছে আৰু ব'ম ফুটাৰ পিছত মোক সাত বাৰ ফোন কৰি আছে যে যাব পাৰিম নে নোৱাৰিম অসমত মই আজি হাউচৰ পৰাই পৰেশ বৰুৱা ডাঙৰীয়াক আহান জনাম যে অসমত বত্ৰিছ লাখ ঊনৈশ লাখ যি নহওক ঊনৈছ লাখ নিবনুৱা আছে ঊনৈশ লাখ নিবনুৱাক সংস্থাপন দিয়াৰ গুৰু দায়িত্বই বিধানসভাখনৰ আছে অসমৰ ৰাইজৰ আছে মই আপোনাক বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম আলাপ আলোচনা সমস্যা কেন্দ্ৰীয় চৰকাৰৰ লগত আছে অসমৰ মানুহৰ লগত নাই আপোনাৰ সংগ্ৰাম কেন্দ্ৰৰ লগত দিল্লীৰ লগত কিন্তু অসমৰ যুৱক যুৱতীসকলৰ লগত নহয় গতিকে অসমত উদ্যোগীকৰণৰ আমি এক যি সোণ হেৰিয়া অধ্যায় আৰম্ভ কৰিছো টাটাৰ উদ্যোগ স্থাপন মই আকৌ আক্ষেপেৰে ক'ম যে কিছুমান ক্ষেত্ৰত আমি কৰিলেও সকলোকে আদৰণি জনোৱাৰ সাহস এটা আমাৰ থাকিব লাগে যদি পৰেশ বৰুৱা ডাঙৰীয়াই বোম ফুটোৱা বা আলফাই বোম ফুটোৱাটো ইয়াত যদি থাপৰি মাৰিব হয় হাউচত তেতিয়াহ'লে আমি কতো যাব নোৱাৰিম মই বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে যদি অসমত ছাব্বিছ জানুৱাৰীত আৰু এবাৰ বোমা ফুটে তাতে ইয়াৰ পৰা উঠি গুচি যাব ইয়াত নাথাকেই আৰু যদি এটা বোম ফুটে ছাব্বিছ জানুৱাৰী মুখ্য যদি বোমেই ফুটাব লাগে মোৰ ঘৰৰ সন্মুখত বোম ফুটাই দিয়ক মই উৰি যাওঁ কোনো প্ৰব্লেম নাই মনোৰঞ্জন তালুকদাৰে মোৰ প্ৰতি দয়া মমতা দেখাইছে মোৰ কোনো আক্ষেপ নাই আমাৰ মিনিষ্টাৰ কলনীৰ পাৰ্কখনত বম থোৱা হওক ডেট উইল বি মোৰ বেটাৰ আমি উৰি গুচি যাওঁ